ইয়াতো বহুৱালি হৈছে বিধানসভাত এটা বহুৱালি চলছে ৰূপজ্যোতি কুৰ্মী দাদাগিৰি চলছে ৰূপজ্যোতি কুৰ্মী বহুৱালি কৰিছে পগলামি কৰিছে আৰু সেই কাৰণে আমি কৈছো সকলো এখন চৰকাৰৰ বিৰুদ্ধে মাৰ বান্ধি উলাই আহক আজি গামোচাখন তেওঁলোকে ৰক্ষা কৰিব পৰা নাই না মই আগতে ভাবিছিলোঁ সৰ্বানন্দ সোণোৱাল ভয়াতুৰ মুখ্যমন্ত্ৰী আছিলে এতিয়া দেখিলোঁ হিমন্ত বিশ্ব ভয়াতুৰ মুখ্যমন্ত্ৰী তোমালোকে মানৱ সম্পদ তোমালোকে ভৱিষ্যত প্ৰজন্মক নিষেধ কৰিব লৈছা তোমালোকৰ ব্যৰ্থতা থাকিবলৈ বিজেপিৰ প্ৰত্যেক সদস্য বিজেপিৰ প্ৰত্যেক মানুহক আমি কৈ থওঁ বালিল হৈ যি পাত সুগ্ৰীব হ'লেও এই পাত দিন সকলোৰে আহিব এখন চৰকাৰৰ দিনত বহুৱালি চলিছে কোনো ধৰণৰ কাম কাজ কৰিব পৰা নাই আজি আমি শিৱসাগৰৰ পৰা মৰাণলৈ আহিছোঁ শিৱসাগৰৰ পৰা মৰাণলৈ ৰাস্তাই কিমান বেয়া সেই ৰাস্তাখিনিকে যদি মেৰামতি কৰিলেহেঁতেন এতিয়া কোনো এজন ঠিকাদাৰক প্ৰায় ঠিকাদাৰক 900 কোটিৰ ওপৰত বিল দিবলৈ আছে এইবিলাক একো নকৰি আমাক মূল সমস্যাবোৰৰ পৰা আঁতৰাই ৰূপজ্যোতি কুৰ্মীৰ দৰে বহুৱা মানুহক বিধানসভাত বহুৱালি কৰিবলৈ দিছে এখন চৰকাৰে তাতকৈ আৰু লজ্জাৰ কথা থাকিব পাৰে ইয়াততো বহুৱালি হৈছে বিধানসভাত এতিয়া বহুৱালি চলিছে ৰূপজ্যোতি কুৰ্মী দাদাগিৰি চলিছে ৰূপজ্যোতি কুৰ্মী বহুৱালি কৰিছে পগলামি কৰিছে আৰু তাৰপিছত এই মূল বিষয়বোৰৰ পৰা আমাক আচলতে আঁতৰাই ৰাখিছে এই হিন্দু মুছলমান জাতীয় কথা কৈ এনেকুৱা কিছুমান মূল বিষয়বোৰৰ পৰা কেতিয়াবা চুকুৰালিক লৈ আহিব কেতিয়াবা ৰূপজ্যোতি কুৰ্মীক লৈ আহিব এইবোৰ কৰি আমাক জাতীয় জীৱনৰ মূল সমস্যাবোৰৰ পৰা এখন চৰকাৰে আঁতৰাই ৰাখিছে আৰু সেইকাৰণে আমি কৈছোঁ সকলো এখন চৰকাৰৰ বিৰুদ্ধে মাৰ বান্ধি ওলাই আহক আজি গামোচাখন তেওঁলোকে ৰক্ষা কৰিব পৰা নাই তাতকৈ দুখৰ কথা আছে নেকি অসম চৰকাৰে গামোচাখন ৰক্ষা কৰিব পৰা নাই আৰু বৰ বৰ কথা ক'লেতো নহ'ব এতিয়া গামোচা ৰক্ষা কৰিবলৈ গ'লে অসম পুলিচে আমাৰ ল'ৰাবোৰ এৰেষ্ট কৰি পেলাই বৰমতা দেখুৱালে লাভ নহ'ব ন গামোচা ৰক্ষা কৰাৰ দায়িত্ব আছে আমাৰ আমি কৰিম না মই আগতে ভাবিছিলোঁ সৰ্বানন্দ সোণোৱাল ভয়াতুৰ মুখ্যমন্ত্ৰী আছিলে এতিয়া দেখিলোঁ হিমন্ত বিশ্ব ভয়াতুৰ মুখ্যমন্ত্ৰী কিবা কোনোবাই প্ৰতিবাদ কৰিব যে চৰকাৰৰ বিৰুদ্ধে চিধা জেলত ভৰাই দিব সেইটোতো নহয় এনেকৈ দেশ নচলিব বৰখাস্ত্ৰী বুলি ছোৱালীজনী কবিতা লিখাৰ কাৰণে জেলত ভৰাই দিছে তাৰ দুদিন পিছত আদালতে তাইক নিৰ্দোষী বুলি ৰায় দিছে ইমান এজনী কণমানী ছোৱালীক জেলত ভৰোৱাটো তাই মানসিকভাৱে কিমান হাৰাশাস্তি হ'ল তেওঁ তাইৰ সেই সময়ত পৰীক্ষা আছিলে এতিয়া সৌসিদিনা মেট্ৰিকৰ প্ৰশ্নকাকত আৰে তোমালোকে মেট্ৰিক পৰীক্ষা ভালকৈ পাতিব পৰা নাই 14-15 বছৰীয়া ল'ৰা তোমালোকে হেণ্ডকাপ লগাই এৰেষ্ট কৰিছা এইটোতো কেতিয়াও যুক্তিসংগত কথা হ'ব নোৱাৰে সেই 14-15 বছৰীয়া ল'ৰাটোৰ মানসিক অৱস্থা মাক দেউতাকৰ মানসিক অৱস্থা কি হৈছে তোমালোকে মানৱ সম্পদ তোমালোকে ভৱিষ্যত প্ৰজন্মক নিষেধ কৰিব লৈছা তোমালোকৰ ব্যৰ্থতা থাকিবলৈ আৰু পেপাৰ এখন তোমালোকে ভালকৈ চৰকাৰে নোৱাৰে চম্ভালিবলৈ আৰু 15-16 বছৰীয়া ল'ৰা ছোৱালী এৰেষ্ট কৰি বৰমতা দেখুৱায় এইবিলাকতো নহ'ব না অসমৰ জনগণে উত্তৰ দিব 24-ত আহি আছে আৰু এটা কথা বিজেপিৰ প্ৰত্যেক সদস্য বিজেপিৰ প্ৰত্যেক মানুহক আমি কৈ থওঁ বালিল হৈ যি পাত সুগ্ৰীব হ'লেও এই পাত দিন সকলোৰে আহিব হিটলাৰী শাসন চলিছে আৰু যোনদিনা বিজেপি চৰকাৰ যাব আজি আপোনালোকৰ জৰিয়তে আমি কৈছোঁ শিলাদিত্য যিবিলাক উৎপাত চলি আছে ৰূপজ্যোতি কুৰ্মী উৎপাত চলি আছে সেইটোৱে ধৰ্মীয় বিভাজন কৰি ক্ষমতা দখলৰ কেৱল মাত্ৰ যেতিয়া পৰিকল্পনা হয় সেইবাবে আজি অসমৰ অৱস্থা এইটো আৰু আমি আশা ৰাখোঁ অসমৰ সমাজখনত এই অসমীয়া সমাজখনত কেতিয়াও যাতে আহিবলগীয়া প্ৰজন্মই বা ভৱিষ্যত প্ৰজন্মই যাতে কেতিয়াও হিন্দু মুছলমান শিখ ইছাই এনেধৰণৰ কথা নাপাতে আমি খিলঞ্জীয়া মানুহখিনি লগ হৈ ধৰ্মৰ ঊৰ্ধত গৈ আমি সদায় একলগ হৈ জীয়াই থকাটো আমি বিচাৰোঁ।